Okay, hello everyone and welcome back to Pariksha Mitra. Pariksha Mitra সকলক স্বাগতম জনাইছো। আজি আকৌ আমি ফৰেষ্ট ডিপাৰ্টমেন্টৰ PYQ এটা লৈ আহিছো। PYQ এখন। তো সেইখিনি আমি আজি জিকে খিনি সলভ কৰিবলৈ চেষ্টা কৰিম আৰু লাহে লাহে গোটেই পেপাৰখিনিও সলভ কৰাই দিম। সো এই পেপাৰখন 2024 ত হৈছিল 24-25 ত হৈছিল BTC ফৰেষ্ট গাৰ্ড। ওকে, তো ভালেমান কোৱেশ্চনছ আছিল, ইম্পৰ্টেন্ট কোৱেশ্চনছ আছিল, ধুনীয়া কোৱেশ্চন সেট কৰিছিল। সো এই কোৱেশ্চনখিনি এই পেপাৰখন আমি সলভ কৰিম। আজি ইয়াৰ ফাৰ্ষ্ট ক্লাছ হয়। অহা ক্লাছত আমি ইংলিছ আৰু তাৰ পিছৰ ক্লাছত মেথছ আৰু ৰিজনিং। আজিৰ ক্লাছত আমি জিকেখিনি সম্পূৰ্ণ কৰিম। আগন্তুক যদি অসম পুলিচ হোক নাইবা আমাৰ ফৰেষ্টৰ হোক বা বিভিন্ন এক্সামত যদি বহিব গৈছে আমাৰ অসম পুলিচৰ বা ফৰেষ্টৰ আণ্ডাৰত অহা ভেকেঞ্চিখিনিত ভেৰি ইম্পৰ্টেণ্ট হ'ব আৰু লগতে ৰিভিজনো হৈ যাব আমাৰ। ওকে, তো বাকী সকলো খবৰ খাতি কেনে, পঢ়া শুনা কেনে চলিছে সকলোৱে এবাৰ কমেণ্ট ছেকশ্যনত জনাব। এণ্ড দেন আমি ক্লাছ আৰম্ভ কৰি আছোঁ। ADRE ফাউণ্ডেশ্যন বেটছ লাগে। ADRE ফাউণ্ডেশ্যন বেটছ আহি গৈছে। মাৰ্চৰ 1 তাৰিখৰ পৰা ক্লাছ আৰম্ভ হ'ব। এডমিশ্যন চলি আছে, এপত গৈ এডমিশ্যন লৈ ৰাখি দিব পাৰে। BTC ফৰেষ্ট গাৰ্ড আৰু ফৰেষ্ট গাৰ্ড ছেইম নেকি? পেপাৰ মোটামুটিকৈ ছেইমে ধৰিব পাৰা, মোৰ অৰ লেছ। ষ্টেণ্ডাৰ্ড অ'কে, ৰেডি সকলো আজি সলভ কৰিবলৈ। আৰু এই পেপাৰখন আমি ইয়াৰ যিমানখিনি কুৱেশ্যন আছিলে আমি হেৰিত PPTত লৈ দিছোঁ আৰু ইয়াৰ PDF আপোনালোকে পাই যাব। তো এপত গৈ পাই যাব ইয়াৰ PDF। ওকে, যিসকলৰ PDF লাগে এপত গৈ ডাউনলোড কৰি ল'ব পাৰিব। আৰু কেইটামান আৰু আছে আমাৰ হাতত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ যিখিনি আমি ডিছকাছ কৰিম। ফৰেষ্ট গ্ৰেড 1ৰো আছে, ফৰেষ্ট গাৰ্ডৰো আছে। তো ফাৰ্ষ্ট কুৱেশ্যনৰ এনচাৰ কৰিবলৈ চেষ্টা কৰিব। হুইচ প্লেনেট ইজ ন'ন এজ ৰেড প্লেনেট? ওকে, হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি কয়? শুক্ৰ গ্ৰহ, মংগল, বৃহস্পতি, শনি গ্ৰহ। ভেৰি ইজি কুৱেশ্যন আহিছিলে। অ'কে, সকলোৱে এবাৰ লাইক আৰু শ্বেয়াৰ কৰিব, তাৰপিছতহে আমি আগলৈ যাম। অ'কে, সকলোৱে নিজৰ বুলি নাভাবে ন, অহাৰ ক্লাছ ষ্টাৰ্ট হোৱাৰ লগে লগে লাইক কৰি দিব লাগে। যদি বেছি মৰম হয় তেনেহ'লে শ্বেয়াৰো কৰি আহিব লাগে। তেতিয়াহ'লে লাইক থকো। ওকে, লাইক ডান। ওকে, সো হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? ৰেড প্লেনেট কোনটোক কয়? মংগল গ্ৰহ। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। মংগল গ্ৰহক আমি ৰঙা গ্ৰহ বুলি কওঁ। ৰাইট, শুক্ৰ গ্ৰহক কি বুলি কোৱা হয়? শুক্ৰ গ্ৰহক বহুবাৰ কৰিছোঁ আমি, এইকেইটা কুৱেশ্যন বহুবাৰ দি থাকে। ৰাইট, মৰ্ণিং ষ্টাৰ বুলি কোৱা হয়। মৰ্ণিং ষ্টাৰ, ৰাতিপুৱাৰ তৰা। মৰ্ণিং ষ্টাৰ বুলি কয়, ইভিনিং ষ্টাৰ বুলি কয়, সন্ধিয়াৰ তৰা বুলিও কয়। ৰাইট, আৰু হটেষ্ট প্লেনেটো হয় শুক্ৰ গ্ৰহ। হটেষ্ট আটাইতকৈ উষ্ণ বা তাপ বেছি কোনটোত আছে? শুক্ৰ গ্ৰহত আছে। জুপিটাৰ হৈছে আমাৰ লাৰ্জেষ্ট, আটাইতকৈ ডাঙৰ গ্ৰহ হৈছে জুপিটাৰ, লাৰ্জেষ্ট প্লেনেট। ছেটাৰ্ণ, এইটো ৰিং লাইক প্লেনেট বুলি কোৱা হয়। ৰাইট, ৰিং লাইক প্লেনেট মানে কি? ইয়াৰ চাৰিওফালে আঙুঠিৰ নিচিনা আকৃতি দেখা পোৱা যায়। অ'কে, হায়েষ্ট ছেটেলাইট আছে। য়েছ, হায়েষ্ট ছেটেলাইট ইয়াৰ হয়। অ'কে, এই কুৱেশ্যনবোৰ ষ্টেটিক কুৱেশ্যন হয়, প্ৰায়ে দি থাকে এক্সামত। ৰেডি, সকলোৰ ছেইম এনচাৰ আহিছে, ধুনীয়া। অ'কে, নেক্সট আৰু কমেণ্ট কৰিব কাৰ কেইটা কাৰেক্ট হৈছে। অ'কে, চ' ইয়াতে লিখি দিয়া আছে ব্লু প্লেনেট, নেপচুনক ব্লু জাইণ্ট, আইচ জাইণ্ট বুলি কোৱা হয়, ছেটাৰ্ণ। চ' এক্সট্ৰা ডিটেইলছো দিয়া আছে, চাই ল'ব পাৰে আপোনালোকে। অ'কে, হু ইজ ন'ন এজ দ্য ফাদাৰ অফ দ্য নেশ্যন ইন ইণ্ডিয়া? ভাৰতত কোনগৰাকী লোকক, ব্যক্তিক জাতিৰ পিতা বুলি জনা যায়? ফাদাৰ অফ দ্য নেশ্যন, জৱাহৰলাল নেহৰু, ভগত সিং, মহাত্মা গান্ধী, চৰ্দাৰ বল্লভভাই পেটেল। ফাদাৰ অফ নেশ্যন বুলি কাক কোৱা হয়? ইজি কুৱেশ্যন বুজিছিলে। অ'কে, হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? মহাত্মা গান্ধী। ভেৰি গুড। চ' অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, মহাত্মা গান্ধী। অ'কে, মহাত্মা গান্ধীৰ জন্ম কেতিয়া হৈছিলে? বাৰ্থ কেতিয়া হৈছিলে? চনটো প্ৰায় এক্সামত সুধি দিয়ে। কমেণ্ট কৰিবচোন, মহাত্মা গান্ধীৰ জন্ম কোন চনত হৈছিলে আৰু ক'ত হৈছিলে তো সকলোৱে জানে। কোন চনত প্ৰায় এক্সামত দি দিয়ে? 1869ত হৈছিলে। ভেৰি গুড। ক'ত হৈছিলে? গুজৰাটৰ পোৰবন্দৰত। ভেৰি গুড। 2 অক্টোবৰ মহাত্মা গান্ধীৰ জন্ম তাৰিখ, প্ৰায় এক্সামত দিয়ে। 2 অক্টোবৰ 1869। ৰাইট, ক'ত হৈছিলে? গুজৰাটৰ পোৰবন্দৰত হৈছিলে। মহাত্মা গান্ধীৰ পিতৃৰ নাম কি আছিলে? কোনোবাই ক'ব পাৰিবনে? মহাত্মা গান্ধীৰ পিতৃ কোন আছিলে? ফাদাৰ। মহাত্মা গান্ধীৰ দেউতাকৰ পিতৃৰ নাম কি আছিলে? মাদাৰ কোন আছিলে? ফাদাৰ মাদাৰ কমেণ্ট কৰা। মৰিছিলে, মৃত্যু হৈছিলে 30 জানুৱাৰী 1948। ভেৰি গুড। মহাত্মা গান্ধীৰ জন্মদিন অহিংসা দিৱস হিচাপে পালন কৰা হয়।
करमचंद गांधी আৰু পুতলিবাই ভেৰি গুড দেউতাকৰ নাম করমচন্দ গান্ধী মাকৰ নাম ৰাণী পুতলিবাই সো ইয়াতে লিখি দিয়া আছে জৱাহৰলাল নেহৰুক চাচাজি বুলি কোৱা হয় পণ্ডিতজি চাচাজি আৰ্কিটেক্ট অফ মডাৰ্ণ ইণ্ডিয়া সৰি আধুনিক ভাৰতৰ পিতৃ স্থপতি নেতাজী বুলি কোৱা হয় সুভাষ চন্দ্ৰ বসু ভগত সিং শহীদে আজম বুলি কোৱা হয় এটো প্ৰায় এক্সামত দিয়ে শহীদে আজম বুলি কাক কোৱা হয় শহীদে আজম বাল গংগাধৰ তিলক লোকমান্য বুলি জনা যায় ফাদাৰ অফ ইণ্ডিয়ান আনৰেষ্ট এটো প্ৰায় এক্সামত দি দিয়ে লালা লাজপত ৰায় পাঞ্জাব কেশৰী বুলি জনা যায় লায়ন অফ পাঞ্জাব ওকে নেক্সট হোৱাট ইজ দ্য কেপিটেল অফ জাপান ওকে আমি কি কৰি আছো এটো ইয়াৰ লগতে আমি PYQ সলভ কৰি আছো রাইট লগতে ইয়াৰ ৰিলেটেড কি আহিব পাৰে এইখিনিও আমি ডিসকাশন কৰি আছো সো আমাৰ PYQ সলভ হৈ আছে আৰু এনালাইসিসও হৈ আছে PYQ সলভ কৰিব বুলি ক'লে তো ডাইৰেক্টলি আমি 5 মিনিটতে শেষ কৰি দিব পাৰি গোটেইখিনি এটো আনসাৰ এটো হেটো আনসাৰ এটো হেটো আনসাৰ এটো শেষ হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ আৰু যি সকলে এনেকে পঢ়ে ৰাইট এটো এটাৰ আনসাৰ এনেকে পঢ়ায় ইয়াতে ভিউজও বেছি আহে এটো আনসাৰ এটো স্কিপ টু নেক্সট কোৱেশ্চন এটো আনসাৰ এটো কিন্তু তেনেকে পঢ়িলৈ কেতিয়াও লাভ নহয় এক্সামত গৈ সব exact question to অহাৰ চান্স কম থাকে বেইজিং সিওল টোকিও বেংকক জাপানৰ ক্যাপিটাল কি হয় কোৱা ইজি কোৱেশ্চন জাপানৰ কি বুলি কোৱা হয় টোকিও ৰাইট জাপান কি হয় ইয়াক আমি কি বুলি কও ল্যান্ড অফ রাইজিং সান ওকে উদয়মান সূৰ্যৰ দেশ বুলিও কোৱা হয় জাপানৰ যেটো টোকিও হয় ৰাইট টোকিও চহৰ হয় এটো কি হয় আটাইতকৈ ভিৰ থকা চহৰ ওকে মনত ৰাখিব জাপানৰ মুদ্ৰা কি হয় মুদ্ৰা চাইনাৰ বেইজিং ওকে জাপানৰ মুদ্ৰাৰ নাম কি কোৱা ইয়েন ভেৰি গুড ইয়েন ওকে which is the largest mammal in the world পৃথিৱীৰ সৰ্ববৃহৎ স্তন্যপায়ী প্ৰাণী কোনটো African elephant, African হাতী, blue whale, নীলা তিমি, giraffe, great white shark. Which one is the largest mammal? What is the correct answer? Largest mammal কোনটো হয়? আটাইতকৈ ডাঙৰ স্তন্যপায়ী প্ৰাণী. What is the correct answer? Blue whale. Option number B is the correct answer. Blue whale, নীলা তিমি. Okay. আৰু এনে হিচাপত চাব গলে, right? ধৰি লোৱা আমাৰ মাটিত থকা আটাইতকৈ ডাঙৰ জন্তু কোনটো এতিয়াৰ দিনত খুজি দিব পাৰে ব্লু whale এটো কাৰেক্ট আনসাৰ হয় ভেৰি গুড ওকে সো যেসকলে অসম পুলিচ বা ফৰেষ্টৰ কাৰণে এপ্লাই কৰিছে আৰু ভাবিছে যে 2026 ৰ এটা ভেকেন্সি মোৰ কাৰণে হ'ব লাগে বা এটা ভেকেন্সি মোৰ হয় আৰু বহুত যদি বিচাৰিছে ফাৰ্স্ট অ্যাটেম্পটত ক্লিয়াৰ কৰিব লাগে তেনেহলে আমাৰ বেচ চলি আছে অসম পুলিচ আজিও ক্লাস কৰি আহিছো মেথছৰ অলপ আগতে 1 ঘণ্টা আগতে অসম পুলিচৰ যিমান কেইটা ভেকেন্সি আহিছে লগতে অসম ফৰেষ্টৰ যিমান কেইটা ভেকেন্সি আহিছে গোটেইখিনি মিলাই আমাৰ এটো কোৰ্স সাইন কৰা হৈছে লগতে বিটিসিৰ আকৌ ফৰেষ্ট ডিপাৰ্টমেন্টত ভেকেন্সি আহিছে সো তাতে এপ্লাই কৰিব পাৰে বিটিসি সকলে ফৰেষ্টাৰ এণ্ড ফৰেষ্ট গ্ৰেড 1 এণ্ড ফৰেষ্ট গাৰ্ড দুইটা ভেকেন্সি আহিছে ওকে সো এটো চাই লব বিটিসি যি সকলে আপোনালোকে এপ্লাই কৰিব পাৰে আৰু এই বেচত আপোনালোকে প্ৰতিটো সিলেবাস পাব বেসিক টু এডভান্স লেভেল আৰু ধুনিয়াকে প্ৰিপাৰেচন চলাই যাব পাৰিব এই সময়খিনি ইউজ কৰিব পাৰিব যি সকলে ফাউন্ডেশন বেচ লাগে বুলি কমেন্ট কৰি আছে ADRE ৰ বাবে ৰেলৱে গ্ৰুপ ডি বা NTPC ৰ বাবে SSC ৰ বাবে তেনেহলে এইটো বেচ এইটো স্টাৰ্ট হোৱা নাই এইটো 1 তাৰিখৰ পৰা আৰম্ভ হ'ব মাৰ্চৰ ওকে ইন হুইচ ইয়াৰ ডিড ওয়ার্ল্ড ওয়ার 2 এন্ড কোন চনত দ্বিতীয় বিশ্বযুদ্ধ সমাপ্ত হৈছিল রানিং নহয় নেকি ওকে আগৰ ক্লাসটো কৰিব পৰা নাই ৰেকৰ্ডেড পাই যাব হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ কোৱা ওয়ার্ল্ড ওয়ার 2 শেষ কেতিয়া হৈছিল অপচন বি ইজ দ্য কারেক্ট আনসার 1945 চনত শেষ হৈছিল আৰম্ভ কেতিয়া হৈছিল এটো কি সুধিছে আমাক সমাপ্ত কেতিয়া হৈছিল না স্টার্ট কেতিয়া হৈছিল কোৱা স্টার্ট কেতিয়া হৈছিল দ্বিতীয় বিশ্বযুদ্ধ স্টার্ট কেতিয়া হৈছিল 1939 ভেরি গুড 1939 চনত 1939 ওকে এতিয়া ওয়ার্ল্ড ওয়ার 2 ৰ পৰা আমাৰ ADRE ত এইবাৰ কোৱেশ্চন বনাইছে কি বনাইছিলে এক্সিস আৰু এলাইড পাৱাৰ বহুবাৰ মই ডিসকাস কৰিছো এক্সিস পাৱাৰ
এলাইড পাৱাৰ আৰু এক্সিষ্ট পাৱাৰ ৰাইট ক'ত আছে ওকে ইয়াতে World War II Allied power and exist power Allied power কোন কেইটা দেশ আছিল USA UK France Russia China একেটা আছিল Allied power exist power আছিল জাৰ্মানী ইটালী জাপান ওকে সো মনত ৰাখিব কোনটো মানে কি ক'ব পাৰো সিম্পল ভাষাত ক'ব গলে দুটা টিম বুলি ধৰি লোৱা ৰাইট দুটা দল বুলি ধৰি লোৱা এটা হ'ল আমাৰ Allied দল এটা হ'ল exist দল এটা Allied দলত কোন কোন দেশ আছিল USA আছিল UK আছিল France আছিল ৰাছিয়া আৰু চাইনা আছিল exist দলত কোন কোন আছিল exist দলত আছিল জাৰ্মানী ইটালী জাপান ওকে ইয়াৰ পৰা ADRE 2.0 কোৱেশ্চন বনাইছে ভেৰি ইম্পৰ্টেন্ট এটা ফ্যাক্ট হয় ওকে আৰু World War I কেতিয়া আৰম্ভ হৈছিল প্ৰথম বিশ্বযুদ্ধ 1914 চনত আৰু শেষ হৈছিল 1918 চনত দ্বিতীয় বিশ্বযুদ্ধ 1939 চনত আৰম্ভ হৈছিল 1945 চনত শেষ হৈছিল ওকে What is the main language spoken in Brazil? Brazilot প্ৰধানকৈ কি ভাষা কোৱা হয়? Spanish, English, Portuguese, French. Brazilor ভাষা কি হয়? Buffering কাৰ কৰি আছে? Buffering তো নাই কৰা ঠিকে চলি আছে. What is the correct answer? Okay, option C. Option C কি আছে? Portuguese. Yes, option C is the correct answer. Brazil Portuguese হয়. Brazilor capital কৈ দিয়াচোন মোক. মই জানো সকলো answer দিবই পাৰিব ইয়াৰ. Brazilor ৰাজধানীৰ নাম কি হয় capital of Brazil Brazilor capital okay আপোনাৰ explanation মজা আছে কোনো ক্লাছত এনেকে নিডে ল্যাঙ্গুৱেজ থ্যাংক ইউ কি লিখিছা আপোনাৰ explanation okay ইয়াৰ answer দিয়া what is the correct answer Pariksha Mitra এপত maths reasoning english কিমান টাইমত হয় okay গ্ৰুপত জয়েন মেছেজ পাই যাব প্ৰদীপ বেচ পেমেন্ট কৰাৰ পিছত স্ক্ৰিনশ্বট দিয়াৰ পিছত গ্ৰুপত মেছেজ আহি আছে Alternatively classes মই কৰি থাকো maths তাৰপিছত ইংলিশ তাৰপিছত ৰিজনিং তেনেকৈ চলে ব্ৰাজিলিয়া ভেৰি গুড ব্ৰাজিলৰ কেপিটেল হৈছে ব্ৰাজিলিয়া মনত ৰাখিব ব্ৰাজিলিয়া ওকে সো ইণ্ডিয়াৰ এই কোৱেশ্চনটো আমি বহুতবাৰ আগতেও কৰিছিলো ইণ্ডিয়াৰ ল্যাঙ্গুৱেজ কি হয় চাইনাৰ এইটো প্ৰায় খুদে যে চাইনাত কোনটো ভাষা ব্যৱহাৰ কৰা হয় মেন্ডাৰিন চাইনিজ ওকে চাইনিজ তো অপচনত নিদিয়ে Mandarin optionত দিয়ে চাইনাত জাপানত জাপানিজ ওকে এগিলা তো ইংলিশ হয় ফ্ৰান্সত ফ্ৰান্স জাৰ্মানীত জাৰ্মান ভাষা ওকে ইথিওপিয়া সো এখানে ইটালীত মনত ৰাখিব পৰ্তুগালত পৰ্তুগিজ গ্ৰীক মেক্সিকো স্পেনিছ এটো কৰিছিল এসএসসিত এইবিলাক খুদে চাইনাৰ ভাষা কি হয় ওকে হু ৰোট দা প্লে রোমিও এন্ড জুলিয়েট রোমিও আৰু জুলিয়েট এই নাটকখন কোনে ৰচনা কৰা চার্লস ডিকেন্সৰ হয় উইলিয়াম শেক্সপিয়াৰৰ হয় মার্ক টুৱেনৰ হয় লিও টলস্টয়ৰ হয় কাৰ হয় রোমিও এন্ড জুলিয়েট ইজি কোৱেশ্চন বহুবাৰ কৰাইছো কোৱা গ্ৰুপত এড কৰা নাই এড হৈ যাব ৰাতি লিংক আহি যাব গ্ৰুপত লিংক দি দিব ৰাতিলে মানে মই ৰাতি চেক কৰি দি দিম হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ অপশন বি কাৰ হয় রোমিও জুলিয়েট উইলিয়াম শেক্সপিয়াৰৰ হয় অপশন বি ইজ দ্য কাৰেক্ট আনসাৰ উইলিয়াম শেক্সপিয়াৰ বহুবাৰ আমি ইয়াৰ বিষয়ে ডিসকাস কৰিছো উইলিয়াম শেক্সপিয়াৰৰ আৰু কোৱা রোমিও জুলিয়েটৰ বাহিৰে বেলেগ কিতাপৰ নাম কোৱা কাৰ কাৰ মনত আছে চাও 1997 okay অথেলো আৰু কোৱা বহুখিনি মই ইউটিউবত দিয়ে থাকো নহয় কোৱা হেমলেট ভেৰি গুড okay as you like হেমলেট প্ৰায় দিয়ে এক্সামত okay হেমলেট মনত ৰাখিবা এটো দিয়ে হেমলেট কিতাপখন কাৰ হয় again same answer হ'ব উইলিয়াম শেক্সপিয়াৰ okay which country is known as the land of rising sun এটো সো মই অলপ আগতে কৈছিলো নহয় কোনখন দেশক সূৰ্য উদয়ৰ দেশ বুলি জনা যায় জাপান অলপ আগতে আমি ডিসকাস কৰি আহিলো সো এইটো লাভ হয় আমি ডিসকাশন কৰিলে আমাৰ লাভটো কি হয় আমি ৰিলেটেড কোৱেশ্চনছ বোৰ এক্সামত পাই যাও ওকে আৰু বহুতে যে কয় স্যাৰ আপোনাৰ পৰা বেলেগ চেনেলৰ পৰা কমন পৰক নপৰক এটো চেনেলৰ পৰা কমন কিয় পৰে কাৰণ আমাৰ স্টাইলটো পঢ়াৰ স্টাইলটো বা ডিসকাশনৰ স্টাইলটো বেলেগ হয় এই কাৰণে আমাৰ ৰিলেটেড কোৱেশ্চনছ বোৰ আহিয়ে যায় এক্সামত Okay, next. Okay, what is the chemical symbol for gold? Gold or রাসায়নিক চিহ্ন কি হয়? কোৱা Ag হয় Au হয় Go হয় Fe হয় gold or কি হয় gold restart series হৈছিল বুজা নাই কি কৈছা gold or রাসায়নিক সংকেত কি হয় Au yes right gold or রাসায়নিক সংকেত হৈছে অপশন বি Au Ag কাৰ হয় Ag ৰূপ সিলভার সিলভার Ag হৈছে সিলভাৰৰ Fe কাৰ হয় ফেরাস মানে কি আয়রন okay so option
জিঅ কাৰো চিম্বল নহয় সো ইয়াতে কিছুমান দিয়া আছে যিকেইটা প্ৰায় এক্সামত দি থাকে গোল্ড AU ওকে AG ফেৰাম কপাৰ এটো দিয়া এক্সামত কপাৰ লিড PB মাৰ্কিউৰি HG tin SN ওকে পটাছিয়ামৰ K সোডিয়ামৰ Na টাংস্টেন W এলুমিনিয়াম Al জিংক Zn নিকেল Ni প্লেটিনিয়াম PT ওকে সো এইখিনি ধুনিয়াকে নোটস বনাব ইয়াৰ পৰা কোৱেশ্চন আহে এক্সামত ৰাসায়নিক সিম্বল ৰাসায়নিক চিহ্ন okay which ocean is the largest in the world পৃথিৱীৰ সৰ্ববৃহৎ মহাসাগৰ কোনখন okay what is the correct answer আটাইতকৈ ডাঙৰ মহাসাগৰ কোনখন হয় প্ৰশান্ত পেসিফিক right the pacific ক'ত আছে অপচন ডি আছে প্ৰশান্ত মহাসাগৰ অপচন ডি পেসিফিক ওশন প্ৰশান্ত মহাসাগৰ আটাইতকৈ ডাঙৰ হয় আৰু আটাইতকৈ সৰু কোনখন হয় smallest কোনটো হয় কোৱা smallest কোনটো হয় smallest ocean Arctic Ocean very good etia largest Arctic okay largest continent kuntu largest etu easy question right continent mane mahadesh largest continent kuntu mahadesh kuntu aru smallest continent kuntu smallest continent largest continent kuntu hoy aru dangor mahadesh Asia mahadesh right jot ami বসবাস কৰি আছো আমি বসবাস কৰা মহাদেশখনৰ নাম কি এছিয়া মহাদেশ smallest কোৱা smallest অস্ট্রেলিয়া বা ওশেনিয়া রাইট বহুতে অস্ট্রেলিয়া বলি লিখে বহুতে ওশেনিয়া বলি লিখে both are correct অস্ট্রেলিয়া or ওশেনিয়া okay who discovered gravity মধ্যকৰ্ষণ শক্তি বা বল কোনে আবিষ্কাৰ কৰিছিল এলবাৰ্ট আইনষ্টাইন আইজাক নিউটন গ্যালিলিও গ্যালিলি জোহান্স কেপলাৰ যাৰ মূৰত আপেল পৰিছিল কাৰ মূৰত আপেল পৰিছিল আইজাক নিউটন yes okay মধ্যকৰ্ষণ শক্তি মধ্যকৰ্ষণ বল কোনে আবিষ্কাৰ কৰিছিল আইজাক এলবাৰ্ট আইনষ্টাইন আইজাক নিউটন okay নিউটনৰ গতিসূত্ৰ মনত আছে okay okay so gravity কোনে আবিষ্কাৰ কৰিছিল আইজাক নিউটন এটো প্ৰায় এক্সামত খুদে ৰাইট মধ্যকৰ্ষণ কোনে আবিষ্কাৰ কৰিছিল আইজাক নিউটন থিওৰি অফ ৰিলেটিভিটি এটো এক্সামত দিয়ে এলবাৰ্ট আইনষ্টাইন টেলিফোন কোনে আবিষ্কাৰ কৰিছিল আলেকজাণ্ডাৰ গ্ৰাহাম বেলে টেলিফোন আবিষ্কাৰ কৰিছিল ইলেক্ট্ৰিসিটি বেঞ্জামিন ফ্ৰেঙ্কলিন ভাল্ভ ইলেক্ট্ৰিক ভাল্ভ কোনে আবিষ্কাৰ কৰিছিল থমাস আলভা এডিসন পেনিসিলিন কি হয় দা ফাৰ্স্ট এন্টিবায়োটিক প্ৰথম এন্টিবায়োটিক ওকে সো এটো কোনে ডিসকভাৰ কৰিছে আলেকজাণ্ডাৰ ফ্লেমিং এক্স-ৰে উইলিয়াম ৰংজেন ৰেডিঅ'এক্টিভিটি মেৰি কিউৰি ইয়াৰ বাবে নোবেল বঁটাও পাইছিল ওকে ইভলিউশন থিওৰি ডাৰউইনৰ হয় ওকে সো হাইড্ৰোজেন নাইট্ৰোজেন ইলেক্ট্ৰন এটো জে থমসন চাই লব ইম্পৰ্টেন্ট হয় what is the smallest continent by length area মাটিকালি হিচাপত আটাইতকৈ সৰু মহাদেশ কোনখন অলপ আগতে আমি ডিসকাস কৰিলে ৰাইট আটাইতকৈ সৰু কোনটো হয় মাটিকালি হিচাপত কোৱা what is the correct answer option number C কি আছে Australia yes Australia is the correct answer okay এক নম্বৰত এছিয়া রাইট দুই নম্বৰত আফ্ৰিকা এনেকে আমি 7 নম্বৰত আমি পাও মাটিকালি হিচাপত চাব গলে অস্ট্রেলিয়া ভেরি গুড এটা জনসংখ্যাৰ পৰা চাব গলে একেবাৰে কম জনসংখ্যা কোনটো মহাদেশত জনসংখ্যা নাই বুলি কোৱা হয় ফ্ৰজেন কন্টিনেন্ট বুলিও কোৱা হয় ফ্ৰজেন মানে বৰফৰে জমি থকা মহাদেশ বুলি কোৱা হয় কোনটো এন্টাৰ্কটিকা মহাদেশ তাতে কোনো মানুহ নাই মানুহ বসবাস কৰিব পৰা ঠাই নাই অৱস্থা নাই তাতে বৰফ ফটাই থাকে তো তাতে কোনো মানুহ নাথাকে who was the first president of United States আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল জৰ্জ ওয়াশিংটন আব্ৰাহাম লিংকন Thomas Jefferson, John Adams. Okay, the first president of US. What is the correct answer? Only GKGS pohe neki apuni.
Only GK মই বেচত GK পঢ়াও GS পঢ়াও ইংলিশো পঢ়াও ৰিজনিং ম্যাথছ অল সাবজেক্ট পঢ়াই দিম ওকে GK আৰু আছে what is the correct answer United States or option A is the correct answer George Washington okay so তেওঁৰ নামতে এখন চহৰৰ নামও ৰখা হৈছে Washington DC right Washington DC মনত আছে নাই so কাৰ নামত ৰখা United States or তেওঁলোকৰ প্ৰথম ৰাষ্ট্ৰপতিৰ নামতে ৰাখিছে Washington Washingtoner পৰা মনত আহিছে Washington Sundar মনত আছে নাই কোন হয় ক্ৰিকেট প্লেয়াৰ কালি যোৱা কালি মেচত আছিল okay so next which element has the atomic number 1 কোনটো মলৰ atomic number 1 হয় helium oxygen hydrogen carbon atomic number 1 কাৰ হয় কোৱা Club Mercy, yes. Price to kiman hobo soon only GKGS kuno course time more courses gulo gotekhini course pai jaba 700 800 around complete batch offer choli ase aru offer February pisot kintu shekh hoi jabo ji hokole lom boli bhabisa ei February mahor bhitorte loi lowa pisot price hike hoi jabo 1000 er uporot gusi jabo pare karon bahut kosto kori course to design kora hoi ase aru classes choli ase one car hoy helium or hoy hydrogen or oxygen or hoy hydrogen or hoy na carbon or hoy kwa ek car hoy hydrogen yes hydrogen or ek hoy right oxygen or kiman hoy helium or hydrogen helium or 2 oxygen or 8 hydrogen or ek carbon or 6 okay atomic number okay yat likhi diya ase hydrogen or ek helium or 2 carbon or 6 Nitrogen or 7 oxygen or 8 sodium or 11 okay etu sai lobo pray di thake eketa exam ot thik ase okay what is the largest organ in human body manuhor dekhor khobatut koi dangor ongo tu ki organ heart liver skin brain which is the largest organ what is the correct answer heart hoy hridjantra hoy ba hridoy hoy যকৃত তাল hoy ne মগজু hoy কোনটো आंसर কারেক্ট কৰো কোৱা এডিআৰ আসাম পুলিচৰ ফাউন্ডেশন বেচত ক্লাস 1 নাই নেকি ফাউন্ডেশন বেচৰ অলপখিনি বাকি আছে এইখিনি সমাপ্ত কৰিলে প্লাস শেষ হৈ যাব ফাউন্ডেশন বেচ 1.0 2.0 স্টার্ট হ'ব অগ্নিবীর বেচ অগ্নিবীৰৰ ভ্যাকেন্সি তো আহিছে দেখতে লাগে যদি জনাবা অগ্নিবীৰৰ কাৰণে ট্রাই কৰিম বাৰু heart liver skin brain what is the correct answer to কি হ'ব skin হ'ব right organ বুলি খুদিলে largest organ দেহৰ ডাঙৰ অংগ তেতিয়া answer আমাৰ skin হয় liver কেতিয়া হয় answer যেতিয়া হ'ব largest gland right largest gland বুলি যেতিয়া কোৱেশ্যনত থাকিব তেতিয়া answer হ'ব আমাৰ liver okay next আমাৰ largest বা longest bone কোনটো এটো খুদে দীঘল হাড় আমাৰ শৰীৰত থকা দীঘল হাড়টোৰ নাম কি আৰু shortest or smallest right shortest আৰু ছুটি বনটোৰ নাম কি হাড়টোৰ নাম কি এটো এক্সামত খুদি দিয়ে longest বনটোৰ নাম কি হয় ফেমাৰ বুলি কয় হয় নাই কত আছে আমাৰ যেটো থাই আছে থাই বুলি কও ন আমি সহজ ভাষাত এটোৱে shortest bone is stapes right ইয়াৰ নাম কি হয় stapes কত আছে আমাৰ এয়া কানত যে আছে এই খৰু এটো হৈছে আমাৰ stapes okay in which city is the Eiffel Tower located Eiffel Tower কোন নগৰত কোনখন চহৰত আছে লন্ডন বাৰ্লিন পেৰিছ ৰোম Eiffel Tower okay hint দি দিও দেশৰ নাম হৈছে ফ্ৰান্স Eiffel Tower কোনখন দেশত আছিল খুদিলে হ'ব ফ্ৰান্সৰ কোনখন চহৰত আছে খুদিছে কোৱা ফ্ৰান্সৰ কোনখন চহৰত Eiffel Tower আছে পেৰিছত very good ফ্ৰান্সৰ পেৰিছ চহৰত অপচন সি ইজ দা কারেক্ট আনসার Eiffel Tower হাইট কিমান 330 মিটাৰ 330 মিটাৰ okay who painted the Mona Lisa ছবি কোনে আঁকিছিলে এই ছবিটো Vincent van Gogh Pablo Picasso Leonardo da Vinci Claude Monet কাৰ হয় Mona Lisa ছবিখন কোনে আঁকিছিল what is the correct answer
Option C, seat কোন আছে? Leonardo da Vinci. Yes, option C is the correct answer. Leonardo da Vinci আকা famous paintings komu sai jabo exam দিয়ে. Mona Lisa, Leonardo da Vinci, The Last Supper, Leonardo da Vinci, The Stray Night, Vincent, Sunflower, The Screen, Girl with a Pearl Earring. গোটেইখিনি দিয়া আছে, চাই লবা, ইম্পৰ্টেন্ট হয়। Okay, what is the currency of United Kingdom? UK, United Kingdom or currency কি হয়? মুদ্রা কি হয়? ডলার হয়, ইউরো হয়, পাউন্ড স্টার্লিং হয়, না ইয়েন হয়? What is the correct answer? কমেন্ট কৰা, ভাগৰি গৈছো। Okay, পাউন্ড স্টার্লিং মে টু জুন মাহত বেচ কেতিয়া আনিব? লাগে যদি কোৱা আমি লঞ্চ কৰাই দিম, কিন্তু কোন কোন আছে সেইটো চাই কৰিব লাগিব ন। So what is the correct answer? United Kingdom, option C is the correct answer. Pound sterling is the correct answer. Okay, এটা United Kingdom, right? UK বুলি ক'লে কোনো ম্যাপত মোক দেখাব পাৰিবা নেকি যে UK বুলি এখন হয়? Right? UK কেইবাটাও দেশ মিলি একেলগতে আমি ইউনাইটেড কিংডম বুলি কওঁ। কোন কেইটা দেশ? কোনোবাই ক'ব পাৰিবনে? এটা ধুনীয়া কোৱেশ্যনছ। UK বুলি ক'লে, ইউনাইটেড কিংডম বুলি ক'লে কেইবাখনো দেশ মিলি কোৱা হয়, ৰাইট? সো এই দেশ কোন কেইখন? গ্ৰেট ব্ৰিটেন, ইংলেণ্ড, গ্ৰেট ব্ৰিটেন, তাৰপিছত আমি UK, অ'কে, কেতিয়াবা ভালকৈ বুজাই দিম। অ'কে, ভেৰি গুড। স্কটলেণ্ড হয়, ইংলেণ্ড হয়, ৱেলছ হয়, অ'কে, আৰু নৰ্দাৰ্ণ আয়াৰলেণ্ড হয়, ৰাইট? কোন কেইটা হয়? স্কটলেণ্ড, ইংলেণ্ড, ৱেলছ, অ'কে, এণ্ড নৰ্থ আয়াৰলেণ্ড। এই আটাইখিনি মিলি কি বুলি কোৱা হয়? ইউনাইটেড কিংডম বুলি কোৱা হয়। ক্লিয়াৰ? মনত থাকিব? এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট, এক্সামত দিব পাৰে যে কোনকেইটা দেশ মিলি UK বনায়। অ'কে, চ' ইণ্ডিয়াৰ কি হয়? ইণ্ডিয়াৰ যিটো আমাৰ মুদ্ৰা ৰূপী হয়, US ডলাৰ হয়, UK পাউণ্ড ষ্টাৰ্লিং হয়, ইউৰোপৰ ইউৰো হয়, জাপানৰ ইয়েন হয়, চাইনাৰ দুটা হয়, এটা হৈছে ইউৱান, এটা হৈছে ৰেইনমিনবি। ৰাছিয়াৰ ৰবেল হয়, অষ্ট্ৰেলিয়ান ডলাৰ, কানাডিয়ান ডলাৰ, পাকিস্তান ৰূপী, বাংলাদেশ টাকা, নেপালিছ ৰূপী। হুইচ গেছ ডু প্লান্টছ এবজৰ্ব ফ্ৰম এটমছফিয়াৰ? বায়ুমণ্ডলৰ পৰা কোনটো গেছ উদ্ভিদে শোষণ কৰে? অক্সিজেন, নাইট্ৰজেন, কাৰ্বন ডাই অক্সাইড, হাইড্ৰজেন। 5 মাৰ্চৰ পৰা বেচ উলিয়াব লাগে। কিহৰ কাৰণে? অগ্নিবীৰৰ কাৰণে। অগ্নিবীৰৰ কাৰণে কোন কোন আছে চাও। হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? উদ্ভিদে বায়ুমণ্ডলৰ পৰা কি লয়? কাৰ্বন ডাই অক্সাইড লয়, ৰাইট? আৰু আমাক অক্সিজেন দিয়ে। চ' শোষণ কোনটো কৰে? শোষণ কাৰ্বন ডাই অক্সাইড শোষণ কৰে আৰু আমাক দিয়ে অক্সিজেন, ৰাইট? চ' আমাক সুধিছে কোনটো লয়, কোনটো শোষণ কৰে ফটোচিনথেসিছত? which famous scientist developed the theory of relativity? অলপ আগতে কৈছিলো মই, theory of relativity question এক্সামত দিয়ে, ইয়াত চোৱা দি দিছে। theory of relativity কাৰ হয়? কোনে দিছে? নিলছ বৰ, এলবাৰ্ট আইনষ্টাইন, আইজাক নিউটন, ৰিচাৰ্ড ফেনমেন। কাৰ হয় theory of relativity? এলবাৰ্ট আইনষ্টাইনৰ হয়। এলবাৰ্ট আইনষ্টাইন, theory of relativity, E equal to mc square। মনত আছে? What is the capital city of France? ফ্ৰান্সৰ ৰাজধানী চহৰৰ নাম কি হয়? লিয়ন, পেৰিছ, মাৰ্চেল, বৰ্ডক্স। অপশন বি, ইজি কুৱেশ্যন, ৰাইট? ফ্ৰান্সৰ ৰাজধানী কি হ'ব? পেৰিছ। Which planet is known as for its rings? ষ্টাৰ্টিঙতে কৈছিলো কোনটো গ্ৰহক ইয়াৰ আঙুঠিবোৰৰ বাবে জনা যায়? মানে গ্ৰহটো আছে নহয়, ইয়াৰ চাৰিওফালে এনেকে আঙুঠি আছে, ঠিক আছে? এনেকে আৰু ইয়াৰ চাৰিওফালে এনেকে আঙুঠি আছে। কোনটো গ্ৰহৰ তেনেকা আছে? জুপিটাৰৰ আছে, চেটাৰ্ণৰ আছে, নেপচুনৰ আছে, ইউৰেনাছৰ আছে। কোনটো গ্ৰহৰ আছে তেনেকা? Saturn, yes, শনি গ্ৰহ। অপশন নম্বৰ বি ইজ দ্য কাৰেক্ট আনসাৰ। শনি গ্ৰহৰ
আঙুঠি ring like structure আছে শনি গ্ৰহৰ highest number of satellite আছে 146 এটো মনত ৰাখিব কোৱেশ্চন খুলি দিব ইউৰেনাছক কি বুলি কোৱা হয় ইউৰেনাছ একেটা ইউৰেনাছ নেপচুন একেটা কি হয় গ্যাস জাইন্ট নহয় জানো গ্যাস জাইন্টস বুলি কোৱা হয় গ্যাস জাইন্টস বুলি কোৱা হয় okay which gas is commonly known as laughing gas কোনটো গেছক সাধাৰণতে লাফিং গ্যাস বুলি কয় নাইট্ৰাছ অক্সাইড কাৰ্বন ডাই অক্সাইড হিলিয়াম অক্সিজেন লাফিং গ্যাস বুলি কোনটো গেছক কোৱা হয় lots of love from Ujay thank you what is the correct answer কি কমেন্ট আহি আছে কাৰোবাৰ কিবা কোৱেশ্চন থাকিলে option A is the correct answer nitrous oxide very good laughing gas বুলি কোৱা হয় আৰু এটা আছে টিয়াৰ গ্যাস বুলি কোৱা হয় টিয়াৰ গ্যাস ওকে টিয়াৰ গ্যাস এটোৰ নাম কি কোৱাচোন লাফিং গ্যাসটো বহুত কৰিছা এতিয়া পুলিশত যাবাটো জানিব লাগিব টিয়াৰ গ্যাসত কি থাকে ওকে টিয়াৰ গ্যাসত কি থাকে বা কোনটোক টিয়াৰ গ্যাস বুলি কোৱা হয় কন্দুৱা গ্যাস এটো হেৰি কৰি দিয়ে নহয় যেতিয়া বেছি গুট খাই যায় পুলিশে ওপৰত ফায়াৰ কৰে ওকে তো ইয়াৰ ৰাসায়নিক নাম কি হয় মনত নাই CO2 থাকে ইয়াৰ নাম হৈছে ক্লোৰো বেনজাইলডিন ক্লোৰো 2 ক্লোৰো বেনজাইলডিন 2 ক্লোৰো বেনজাইলডিন ক্লোৰো বেনজাইলডিন ৰাসায়নিক নাম জানাতো আমি টিয়াৰ গ্যাস বুলি কও what is the most widely spoken language in the world গোটেই পৃথিৱীত কোনটো ভাষা আটাইতকৈ বেছিকে কোৱা হয় ইংলিশ ভাষা স্পেনিশ ভাষা মান্দাৰিন চাইনিজ হিন্দী ভাষা which is the most widely spoken language in the world okay, what is the correct answer English yes okay so widely speaking gutei biশ্বত Mandarin Chinese what is the most widely speaking language in the world gutei worldot Mandarin Chinese keneka hobo Mandarin Chinese ami ko neki noko ami to bujia na pam okay English hobo yat typing error ase English is the most widely spoken language hobo okay okay so option A should be the correct answer wrong ase yate Mandarin Chinese no hoy Mandarin Chinese most native speaking hoy native speaking mane jot thake hiyotor manuhe kotha pata jane amar native speaking ki hobo okhomia which country is known for the great wall kunkhon dekhot great wall ase India China Japan Russia which country is known for the great wall kot ase option B the great wall located in China option B is the correct answer the great wall okay what is the primary function of red blood cells RBC RBC এর কাম কি হয় red blood cell RBC শর্টত আমি RBC বলি কও RBC এর কাম কি হয় fight infection transport oxygen clot blood regulate body temperature সংক্রমণৰ বিৰুদ্ধে যুঁজ দিয়ে অক্সিজেন গুৰে দেখত অক্সিজেন পৰিবহন কৰে তেজ গুট মাৰাত সহায় কৰে দেহৰ তাপ নিয়ন্ত্ৰণ কৰে okay what is দেহৰ তাপ নিয়ন্ত্ৰণ what is the correct answer option number transport oxygen yes RBC এর কাম কি হয় RBC আমাৰ গুটেই শৰীৰত অক্সিজেন আৰু নিউট্ৰিয়েন্ট so option B is the correct answer oxygen transport কৰে ঠিক আছে RBC কত ফর্মড হয় বোন মেরোত ফর্মড হয় বোন মেরো right bone marrow RBC red blood capsule fight against infections right WBC okay white blood cells যেটো আমাৰ সংক্ৰমণ যেটো আমাৰ শৰীৰত কিবা ভাইৰাছ টাইৰাছ কমালে এটো ফাইট কোনে কৰে WBC এ কৰে okay
Which continent is the Sahara Desert located in? Sahara মৰুভূমি কোনখন মহাদেশত আছে? Sahara Desert ক'ত আছে? এছিয়াত আছে, আফ্ৰিকাত আছে, অষ্ট্ৰেলিয়াত আছে, নৰ্থ আমেৰিকাত আছে। Sahara ক'ত আছে? Sahara. Option B is the correct answer. Option B কোন আছে? Option B আছে আফ্ৰিকা মহাদেশ। Yes. Sahara is in Africa. Okay. Okay. Which famous landmark in India is considered as a symbol of love? প্ৰেমৰ প্ৰতীক হিচাপে বিবেচনা কৰা ভাৰতৰ বিখ্যাত অবয়বটো কি? Which landmark is a symbol of love? Red Fort, Qutub Minar, Taj Mahal, Gateway of India. As a symbol of love বুলি কোনটো কোৱা হয়? Option C, Taj Mahalক কোৱা হয়। Right, option C is the correct answer. Taj Mahal is the correct answer. The 14th wife. Yes. What is the name of the largest rainforest in the world? পৃথিৱীৰ সৰ্ববৃহৎ বৰ্ষাৰণ্যখনৰ নাম কি হয়? Largest rainforest. Congo rainforest, Amazon rainforest, Taiga forest, Daintree forest. Daintree rainforest. What is the correct answer? Which is the largest rainforest? Okay, very good. So correct answer already I have option B, Amazon rainforest. Amazon বৰ্ষাৰণ্য বা Amazon rainforest কোনখন মহাদেশত পৰে? ক'ত পৰে এখন? Amazon ক'ত পৰে? বাহ, Amazon ক'ত পৰে? South America, দক্ষিণ আমেৰিকা। Very good. Okay, so South America is the correct answer. Next, who was the first woman to fly solo across Atlantic Ocean? Atlantic মহাসাগৰৰ অকলে পাৰ হোৱা প্ৰথম গৰাকী মহিলা কোন আছিলে? The first women, এমিলিয়া আছিলে, হেৰিয়েট আছিলে, বেজি আছিলে, না জেকুলিন কোৱাৰছন আছিলে? কোৱাৰছন, not কোৱাৰছন। South America, আগৰটো কমেন্ট আহি আছে। Very good. So মনত ৰাখিব। So what is the correct answer? Amelia. Yes, Amelia is the correct answer. Option A, Amelia, the first to cross Atlantic Ocean. What is the freezing point of water in degree Celsius? Freezing point of water কিমান হয়? কিমানত freezing? What is the freezing point of water? 0 degree, 32, 100, -10. Freezing point কিমান হয়? কিমান ডিগ্ৰীত ফ্ৰিজ হৈ যায় পানী? 0 degree centigrade? Yes, option number A is the correct answer. 0 degree centigrade. যদি খুদে যে most dense কিমানত হয়? Most dense মানে ঘনত্ব বেছি কিমান ডিগ্ৰীত হয়? ঘনত্ব। ওকে, তো তেতিয়া আনসার কি হ'ব? 4 ডিগ্ৰীত। ওকে, ডেন্স কেতিয়া হয়? 4 ডিগ্ৰীত। আৰু যদি খুদে যে ফ্ৰজেন বা ফ্ৰিজিং পয়েন্ট 0 ডিগ্ৰী, বয়লিং পয়েন্ট 100 ডিগ্ৰী। Which planet is closest to the sun? সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহটোৰ নাম কি? সূৰ্যৰ একেবাৰে ওচৰত কোন আছে? পৃথিৱী আছে, শুক্ৰ আছে, বুধ আছে, মংগল আছে। সূৰ্যৰ একেবাৰে ওচৰত থকা গ্ৰহবিধৰ নাম হৈছে মাৰ্কিউৰি, বুধ গ্ৰহ, একেবাৰে সৰু গ্ৰহ। ৰাইট, দ্য স্মলেষ্ট, আটাইতকৈ সৰু হয় আৰু সূৰ্যৰ ওচৰত হয়। পৃথিৱীৰ ওচৰত থকা গ্ৰহটোৰ নাম কি? কোৱাচোন, পৃথিৱীৰ একেবাৰে ওচৰত থকা গ্ৰহটোৰ নাম কি হয়? পৃথিৱীৰ একেবাৰে ওচৰত থকা শুক্ৰ গ্ৰহ, ভিনাছ। ভেৰি গুড। ওকে, হুইচ কাউন্ট্ৰি গিফটেড দ্য ষ্টেচু অফ লিবাৰ্টি টু দ্য ইউনাইটেড ষ্টেটছ? ষ্টেচু অফ লিবাৰ্টি, ষ্টেচু অফ লিবাৰ্টি মনত আছে না? ষ্টেচু অফ লিবাৰ্টি ক'ত আছে? ইউনাইটেড ষ্টেটছত আছে। এতিয়া USA ষ্টেচু অফ লিবাৰ্টি কোনে গিফ্ট কৰিছিল? কোনখন দেশে? ইটালীয়ে, জাৰ্মানীয়ে, ফ্ৰান্সে, স্পেইনে? ষ্টেচু অফ লিবাৰ্টি কোনখন দেশে গিফ্ট হিচাপে দিছে? যেটো ক'ত আছে? USAত আছে। ফ্ৰান্সে দিছে USA। ইয়েস, অপশন সি ইজ দ্য কারেক্ট আনসার। ফ্রান্সে এজ এ গিফট হিসাবে ইউএসক দিছিল। What is the main ingredient in guacamole? Okay, guacamole প্রধান উপাদানটো কি হয়? টমেটো, avocado, pepper, onion. Emmanuel Macron. Okay, ইয়াৰ আনসার দিবলৈ চেষ্টা কৰা। Okay, guacamole কি হয়? গুকামল এবিধ খাদ্য হয় আৰু একো নহয়। ৰাইট, এবিধ আমি কি ক'ব পাৰোঁ?
salad type of dhori luwa right goka ubal mano so made of avocado okay option B is the correct answer dhoni manuhor phol avocado who was the first female prime minister of India bharator prothom mohila pradhan mantri kon asile Pratibha Patel Indira Gandhi Sarojini Naidu Sushma Swaraj first female prime minister kon asile easy question option B Indira Gandhi okay Indira Gandhi the first yes first PM asile prime minister asile president kon asile rashtrapati prothom mohila rashtrapati ase Pratibha Devi Singh Patel Pratibha Patel president what is the capital of Italy Italy rajdhani shohor naam ki hoy Venice Milan Rome Florence capital of Italy option C is the correct answer yes Rome okay very good what is the largest continent by area atai kira dekhun ami discuss korai matikali hisabot atai dangor mahadesh kuntu matikali hisabot ek number kun ahe Asia hai Asia mahadesh atai koi dangor option B is the correct answer easy question hai hoi chole which historical figure is known for the I have a dream speech so kuntu thaik I have a dream speech buli koa hoy ba famous hoy I have a dream speech babe kuntu oitiahik kunjon byakti janajat okay Nelson Mandela Martin Luther King Jr C okay yate C ase Malcolm X Mahatma Gandhi I have a dream etu kunjon byaktir speech asile I have a dream batao easy question so Martin Luther Jr right Martin Luther King Jr option B is the correct answer their speech asile I have a dream which instrument is used to measure atmospheric pressure বায়ুমণ্ডলৰ চাপ জুখিবলৈ কোনটো যন্ত্ৰ ব্যৱহাৰ কৰা হয় thermometer barometer anemometer hygrometer okay what is the correct answer Martin Luther agorto correct answer very good okay what is the correct answer atmospheric pressure জুখিবলৈ আমি কি ব্যৱহাৰ কৰো option B is the correct answer barometer okay anemometer কিহৰ কাৰণে ব্যৱহাৰ কৰা হয় বতাহৰ গতি জুখিবলৈ wind speed hygrometer আৰ্দ্ৰতা জুখিবলৈ ব্যৱহাৰ কৰা হয় thermometer temperature জুখিবলৈ ব্যৱহাৰ কৰা হয় what is the longest bone in human body অলপ আগতে কলোৱে মানুহৰ দেহৰ সবাটোকৈ দীঘল হাড়ডালৰ নাম কি হয় femur option A is the correct answer okay so এটো আমি ডিসকাস কৰিলোৱে তো এটো হৈ গল তো সমাপ্ত এই পেপাৰখনত যিমানখিনি জিকে আহিছিল কিমানটা আহিছিল 30 টা মান হ'ব নেকি এনেকৈ হ'ব তো 30 টা জিকে গুটেইখিনি আমি সলভ কৰি দিছো নেক্সট ইয়াৰ ইংলিশ পাৰ্ট আৰু ম্যাথছ আৰু ৰিজনিং পাৰ্টটো ডিসকাস কৰিব লগা আছে তো ইয়াৰ ম্যাথছ আৰু ৰিজনিং আৰু ইংলিশ পাৰ্ট লাগে না নালাগে জনাব কমেন্ট সেকশনত এটো ফৰেষ্ট গাৰ্ডৰ পেপাৰ আছিল নেক্সট ফৰেষ্টাৰৰ পেপাৰ ফৰেষ্ট গ্ৰেড 1 ৰ পেপাৰ আছে বিটিসিৰ সো সেইখিনিও আমি ডিসকাস কৰিম নেক্সট ক্লাছবোৰত ওকে আৰু যি সকলে কনসেপ্ট ওয়াইজ শিকিব বিচাৰে এই সময়খিনি ওয়েট নকৰাকে কনসেপ্টত মন দিয়া কনসেপ্ট শিকি এবাৰ কনসেপ্ট শিকি ললে আমি যিকোনো এক্সামত বহিলে ক্র্যাক কৰিব পাৰি কিন্তু কনসেপ্ট নিশিকাকে যদি কেৱল আমি এমসিকিউৰ পিছত দৌৰি থাকো তেনেহলে ইয়াৰ কোনো মানে অৰ্থ নহয় গল লাষ্টত হয় লাষ্টত গৈ কাট অফৰ পৰা অলপৰ কাৰণে ৰখি যাব 1 মাৰ্ক 2 মাৰ্ক সো হেতু বহুত বেয়া 1 মাৰ্ক 2 মাৰ্কৰ কাৰণে ৰখি যোৱা এটো মেটাৰ নকৰে যে তুমি 1 মাৰ্কৰ কাৰণে বা 2 মাৰ্কৰ কাৰণে ৰখি গৈছা এটো মেটাৰ কৰে যে আকৌ শূন্যৰ পৰা স্টাৰ্ট কৰিব লাগিব এটোটো কনসিডাৰ নকৰে ন 0.01 ও ৰখি গলে ৰখি গৈছা you have to start again from 0 আৰু 0 পৰা ইমানখিনি আগুৱাই আহি আৰু পয়েন্টৰ কাৰণে ৰখি যোৱাটো বহুত কষ্টদায়ক হয় গতিকে ইয়াৰ এতিয়াৰ পৰা আৰম্ভ কৰা যিকোনো প্ৰিপাৰেচন হোক অসম পুলিচ হোক ফৰেষ্ট হোক ADRE হোক সময় দিব লাগিব যিকোনো বস্তু তেতিয়াহে আমি সাকসেস পাম সময় নিদিলে আমাৰ সাকসেস পোৱাটো চান্স কম হৈ যায় আমি সময় দিব লাগিব কষ্ট কৰিব লাগিব বিটিসিৰ ফৰেষ্ট গাৰ্ডৰ কোৱালিফিকেশন এপ্লাইড কোৱালিফিকেশন কি হ'ব গ্ৰেড হলে ফৰেষ্ট গ্ৰেড 1 হলে গ্ৰেজুৱেচন হ'ব আৰু ফৰেষ্ট গাৰ্ড হলে 10 হ'ব 10 12 হ'ব সিম্পল গ্ৰেজুৱেচন ওকে সো ইয়াৰ পিডিএফ কত পাবো জুৱা কালিৰ ক্লাছৰ গুটে যখন আমাৰ পেপাৰ আছিল
কিহৰ পেপাৰ আছে ফৰেষ্ট গ্ৰেড 2021 ৰ পেপাৰ ফৰেষ্ট গাৰ্ড 2021 ৰ পেপাৰ বিটিচিৰ নহয় আমাৰ অসমৰ মানে যিটো ইন জেনেৰেল হয় সেইটোৰ PDF এপত আপডেট হৈ গৈছে চাগে আপোনালোকে গোটেই PDF খন ল'ব পাৰিব কেনেকৈ PDF আছিল এবাৰ দেখাই দিম প্ৰিণ্টেবল ফৰ্মেটত ল'ব পাৰিব আৰু প্ৰিণ্ট কৰি লৈ ৰাখি ল'ব নিজৰ লগতে আৰু কেতিয়াবা মাজে সময়ে ৰিভিজন দি থাকিব ওকে সো মই যদি দেখাও ক'ত আছে pyq.pdf সো এনেকৈ PDF ফৰ্মেটত আপলোড হৈ গৈছে নেকি এবাৰ চেক কৰিবচোন যদি হোৱা নাই হৈ যাব ওকে সো এনেকৈ পাই যাব গোটেই PDF ফৰ্মত উইথ সলিউশন ক'ত পাব অনলি এপত পাব পৰীক্ষা মিত্ৰ আসাম এপত তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব এনেকৈ গোটেই PDF ফৰ্মেটত পাব তাৰ পৰা ডাউনলোড কৰি ৰাখি থব ৰাইট লাষ্টত গৈ এনসাৰ কিউ পাই যাব এনসাৰ কিউ দিয়া আছে একেবাৰে লাষ্টত সো এইটো এনসাৰ কিউ দিয়া আছে সো মেচ কৰিব পাৰিব সো থ্যাংক ইউ এভৰিওয়ান ক্লাছ ইয়াতে সামৰিছো যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব অহাকালি আকৌ আমি নতুন ক্লাছৰ সৈতে আহিম যত এই পেপাৰখনৰ বাকি থকা পোৰশনখিনি সমাপ্ত কৰিবলৈ চেষ্টা কৰিম ধন্যবাদ সকলোক ক্লাছত জয়েন কৰাৰ বাবে শুভৰাত্ৰি জয় অসম জয় হিন্দ থ্যাংক ইউ এভৰিওয়ান